দিয়া নাই যে টমা লগাই ঘৰলৈ অহা অতিথি অপমান কৰি এই কাজিৰাম কুমাৰক বদনাম নকৰিবি আৰু ঘৰলৈ অহা বৰলত চুমা খাব নোৱাৰি ঘৰলৈ গাঁতখন আহিলে ওচৰ চুকে দুবা কৰে ফুচ ফুচ পাছ পাছ কৰে কিন্তু পেটৰ ভোকে যেতিয়া বিৰি চেপি মাৰি যায় কাৰো আফচোচ নাই কোনো কেইজন মানুহক ঘৰ মানুহে লিপ্ত অৱস্থাত এখন মাটি নেপালে মৰাৰ পিছত সেই মানুহখিনি আহিছে মোনা ভৰাই জাচান পিঠা থকা সেই পুৰণা চাউল পিঠাৰ তলত আনাৰস মালভোগ কলৰ ফল ফলীয়া কণ্ঠ অথচ যেনেকে সেই ৰুগীয়া বৃত্তিৰ মই আপেল শিৱ আলটু ফালটু ডাক্সাৰ বোৰ শুনি থকা মোৰ সময় নাই বহুত কাম আছে কিমান দিনে ভাত ৰান্ধি কাপোৰ ধুই খাই খাইটো কাম কৰা নাম নাপালোৱে এতিয়া কাম কৰে বগা টুপি পিন্ধি তেজাল খাইহে মই কাটি চুমৰ এতিয়া উলিয়াই তোৰ কপালত গুণি ফুটবল লাগে মাৰি চুমৰণিকাখন উলিয়াই দিব গৌৰৱৰ কথা চেহেৰাটো ক'লা কথা কথা আৰে নিজৰ মানুহে জীৱিত অৱস্থাত কথা ক'লে মনত নকৰি মৰাৰ পিছত পিতাকক মনত ৰাখিব বিচাৰিছে স্মৰণিকা উলিয়াবলে পিতাই মনত ৰাখিবলৈ মাক মনত ৰাখিবলৈ স্মৰণিকা উলিওৱাৰ প্ৰয়োজন নাই মাকৰ কুকুৰ গাখীৰ কম আৰু পিতাকৰ কপালৰ ঘামখিনি মনত ৰাখিলেই জীৱিত অৱস্থাত বিয়েকৰ মুখ দেখা তোৰ ঠাণ্ডা দিনে কি কৰিব কাজিৰাম কুমাৰৰ স্মৰণিকা উৎকৰ্ষ আৰে সৌৰৰ মুখ চাবলৈ সময় পোৱা দিনা কাশ্যপ হৈ নেৰে কাজিৰাম কুমাৰৰ স্মৰণিকাৰ ব্যক্তিগত লিখিব ভিতৰত লিখিব কি লিখিব যে মহুৰৰ মৃত্যু এতোপা অশ্ৰু নাতি প্ৰকাশৰ স্ত্ৰীকা ভগানে কোলা নেদেখা নাতিনীকেইটাই মৰমেৰে কবিতা লিখিব যা টাউনলৈ গুণীপুত্ৰ যা তাৰে পিছত কবিতাৰে মৰাৰ আগলৈ কচু ঢেকীয়া পচলা খাই জীয়াই থাকি সেইজন মানুহৰ মৃত্যুৰ পিছত মৎস্যৰ কথা পাতিব দেখে তাহোঁতে গুণীপুত্ৰই এজাল খাহি আৰু ভকুৱা মাছৰ মাথা কাজিৰাম কুমাৰ তোৰ এখন কপাল নহয় তোৰ এখন চোতা নহয় বহুত আৰু এটা শব্দ তই এটা শব্দ নকবি তই নকবি ইমান দিনে কাজিৰাম কুমাৰৰ ডাঙৰ হোৱাৰ সুবাদত বহুত কথা কলি মই বহুত শুনিলো এতিয়াৰ পৰা মই কম তই শুনিব লাগিব কাজিৰাম কুমাৰৰ চোতালত কোনেও মৎস্য স্পৰ্শ পাতিব নোৱাৰিব যদি মৎস্য স্পৰ্শ নাপাতিলে তেজাল খাহি আৰু ভকুৱা মাছেৰে ভোজ নাপাতিলে মোৰ পিতাই স্বৰ্গলৈ নাযায় মোৰ পিতাই নৰকত থাকে নৰকত থকাৰ অভ্যাসটো পিতাৰ হৈয়ে গৈছে গুৱাহাটীলৈ যা গুৱাহাটীয়ে খানা খুৱাই নিজকে গুণী জ্ঞানী কৰ্মবীৰ পুত্ৰৰ চিনাকি দে গৈছা কাজিৰাম কুমাৰৰ মৎস্য স্পৰ্শৰ আয়োজনে মোৰ বুকুখনক ভাঙি চিঙি শেষ কৰি পেলাইছে গুচি যোৱা মোৰ পিতাইটোৰ মৃত্যুত এই ঘৰটোক আনিবলৈ অকমান মই পৰিৱেশ পোৱা নাই হাতযোৰ কৰিছো অকমান কাটিবলৈ মোৰ পিতাই মৃত্যুত মোক অকণমান কাটিবলৈ